নেচাৰ যাৰ অসমীয়া অৰ্থ হৈছে প্ৰকৃতি তাৰ পিছৰ শব্দটো হৈছে ফৰেষ্ট যাৰ অসমীয়া অৰ্থ হৈছে অৰণ্য তাৰ পিছৰ শব্দটো হৈছে ৱে যাৰ অসমীয়া অৰ্থ বাট বা পথ হেল্ল' এভৰিৱান মই গীতু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জিবিলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ বাবে লৈ আহিছোঁ 100টাতকৈও অধিক সদায় ব্যৱহাৰ কৰিব পৰা ইংৰাজী শব্দ আৰু ইয়াৰ অসমীয়া অৰ্থ এতিয়া বলক নহলে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ ইয়াৰ প্ৰথমটো শব্দ হৈছে ফ্ৰেণ্ড যাৰ অসমীয়া অৰ্থ হৈছে বন্ধু তাৰ পিছৰটো শব্দ হৈছে হলিডে যাৰ অসমীয়া অৰ্থ ছুটি বা বন্ধৰ দিন তাৰ পিছৰ শব্দটি হৈছে গো যাৰ অসমীয়া অৰ্থ হৈছে যোৱা তাৰ পিছৰ শব্দটি হৈছে ৱাক যাৰ অসমীয়া অৰ্থ হৈছে খোজ কঢ়া তাৰ পিছৰ শব্দটি হৈছে ফৰেষ্ট যাৰ অসমীয়া অৰ্থ অৰণ্য তাৰ পিছৰ শব্দটি হৈছে এনজয় যাৰ অৰ্থ আনন্দ উপভোগ কৰা তাৰ পিছৰ শব্দটি হৈছে বিউটি যাৰ অসমীয়া অৰ্থ সৌন্দৰ্য তাৰ পিছৰ শব্দটি হৈছে নেচাৰ যাৰ অসমীয়া অৰ্থ হৈছে প্ৰকৃতি তাৰ পিছৰ শব্দটি হৈছে সাডেন যাৰ অসমীয়া অৰ্থ হৈছে আচম্বিত তাৰ পিছৰ শব্দটি হৈছে সি যাৰ অসমীয়া অৰ্থ দেখা বা চোৱা তাৰ পিছৰ শব্দটি হৈছে বিকাম যাৰ অসমীয়া অৰ্থ হৈছে হ'বলৈ ধৰা তাৰ পিছৰ শব্দটি হৈছে ফ্ৰাইটেণ্ড যাৰ অসমীয়া অৰ্থ হৈছে ভয় খোৱা তাৰ পিছৰ শব্দটি হৈছে নো যাৰ অসমীয়া অৰ্থ হৈছে জনা তাৰ পিছৰ শব্দটি হৈছে ক্লাইম্ব যাৰ অসমীয়া অৰ্থ বগাই উঠা তাৰ পিছৰ শব্দটি হৈছে ৰান যাৰ অৰ্থ দৌৰা বা লৰ মাৰা তাৰ পিছৰ শব্দটি হৈছে ট্ৰি যাৰ অসমীয়া অৰ্থ হৈছে গছ তাৰ পিছৰ শব্দটি হৈছে কুইক যাৰ অসমীয়া অৰ্থ বেগী বা ক্ষিপ্ৰ তাৰ পিছৰ শব্দটি হৈছে আইডিয়া যাৰ অসমীয়া অৰ্থ ধাৰণা তাৰ পিছৰ শব্দটি হৈছে থট যাৰ অসমীয়া অৰ্থ চিন্তা তাৰ পিছৰ শব্দটি হৈছে হিয়ৰ যাৰ অৰ্থ শুনা তাৰ পিছৰ শব্দটি হৈছে প্ৰিফাৰ আন বস্তুতকৈ অধিক পছন্দ কৰাক প্ৰিফাৰ বুলি কোৱা হয় তাৰ পিছৰ শব্দটি হৈছে ডেড যাৰ অৰ্থ মৃত তাৰ পিছৰ শব্দটি হৈছে বডি যাৰ অসমীয়া অৰ্থ দেহ বা শৰীৰ তাৰ পিছৰ শব্দটি হৈছে ফল যাৰ অসমীয়া অৰ্থ তললৈ পৰা তাৰ পিছৰ শব্দটি হৈছে গ্ৰাউণ্ড যাৰ অসমীয়া অৰ্থ মাটিৰ ওপৰত তাৰ পিছৰ শব্দটি হৈছে হোল্ড যাৰ অৰ্থ ধৰি ৰখা তাৰ পিছৰ শব্দটি হৈছে ব্ৰেথ যাৰ অসমীয়া অৰ্থ উশাহ তাৰ পিছৰ শব্দটি হৈছে স্নিফ যাৰ অসমীয়া অৰ্থ শুঙি চোৱা তাৰ পিছৰ শব্দটি হৈছে ৱে যাৰ অসমীয়া অৰ্থ বাট বা পথ তাৰ পিছৰ শব্দটি হৈছে হুইস্পাৰ যাৰ অসমীয়া অৰ্থ ফুচফুচাই কোৱা তাৰ পিছৰ শব্দটি হৈছে ইয়ৰ যাৰ অসমীয়া অৰ্থ কাণ তাৰ পিছৰ শব্দটি হৈছে ৰিপ্লাই যাৰ অসমীয়া অৰ্থ হৈছে উত্তৰ দিয়া তাৰ পিছৰ শব্দটি হৈছে কিপ এৱে যাৰ অৰ্থ দূৰত থকা তাৰ পিছৰ শব্দটি হৈছে নিড যাৰ অসমীয়া অৰ্থ প্ৰয়োজন তাৰ পিছৰ শব্দটি হৈছে ইনডিড যাৰ অসমীয়া অৰ্থ দৰাচলতে বা প্ৰকৃততে তাৰ পিছৰ শব্দটি হৈছে প্ৰভাৰ্ব যাৰ অসমীয়া অৰ্থ প্ৰবাদ বা ফকৰা তাৰ পিছৰ শব্দটি হৈছে বিয়ৰ যাৰ অসমীয়া অৰ্থ ভালুক তাৰ পিছৰ শব্দটো হৈছে হেয়াৰ যাৰ অসমীয়া অৰ্থ শহাপহু তাৰ পিছৰ শব্দটি হৈছে টৰ্টইছ যাৰ অসমীয়া অৰ্থ কাছ তাৰ পিছৰ শব্দটি হৈছে লিভ যাৰ অসমীয়া অৰ্থ বাস কৰা তাৰ পিছৰ শব্দটি হৈছে প্ৰাউড যাৰ অসমীয়া অৰ্থ গৰ্বিত তাৰ পিছৰ শব্দটি হৈছে ফাষ্ট যাৰ অসমীয়া অৰ্থ ক্ষিপ্ৰ বা দ্ৰুত তাৰ পিছৰ শব্দটি হৈছে স্পীড যাৰ অসমীয়া অৰ্থ বেগ তাৰ পিছৰ শব্দটি হৈছে ফান যাৰ অসমীয়া অৰ্থ ধেমালি তাৰ পিছৰ শব্দটি হৈছে শ্ল' যাৰ অসমীয়া অৰ্থ লেহেম তাৰ পিছৰ শব্দটি হৈছে চেলেঞ্জ যাৰ অসমীয়া অৰ্থ প্ৰত্যাহ্বান তাৰ পিছৰ শব্দটো হৈছে ৰেচ যাৰ অসমীয়া অৰ্থ দৌৰ বা গতিবেগৰ প্ৰতিযোগিতা তাৰ পিছৰ শব্দটো হৈছে একচেপ্ট যাৰ অসমীয়া অৰ্থ গ্ৰহণ কৰা তাৰ পিছৰ শব্দটি হৈছে ৰেফ্ৰী যাৰ অসমীয়া অৰ্থ খেলৰ পৰিচালক তাৰ পিছৰ শব্দটি হৈছে ফাৰ যাৰ অসমীয়া অৰ্থ বহু দূৰত তাৰ পিছৰ শব্দটি হৈছে বিহাইণ্ড যাৰ অসমীয়া অৰ্থ পিছত বা পিছ পৰি ৰোৱা তাৰ পিছৰ শব্দটি হৈছে ষ্টপ
যাৰ অসমীয়া অৰ্থ ৰখা। তাৰ পিছৰ শব্দটি হৈছে ৰেষ্ট, যাৰ অসমীয়া অৰ্থ জিৰণি। তাৰ পিছৰ শব্দটি হৈছে আণ্ডাৰ, যাৰ অসমীয়া অৰ্থ তলত। তাৰ পিছৰ শব্দটি হৈছে এছলিপ, যাৰ অসমীয়া অৰ্থ শুই থকা। তাৰ পিছৰ শব্দটি হৈছে পাছ, যাৰ অসমীয়া অৰ্থ পাৰ হোৱা। তাৰ পিছৰ শব্দটি হৈছে ৰিচ, যাৰ অসমীয়া অৰ্থ উপস্থিত হোৱা। তাৰ পিছৰ শব্দটি হৈছে উইন, যাৰ অসমীয়া অৰ্থ জয়লাভ। তাৰ পিছৰ শব্দটো হৈছে পোষ্ট, যাৰ অসমীয়া অৰ্থ সূতা। তাৰ পিছৰ শব্দটি হৈছে ৱেক আপ, যাৰ অসমীয়া অৰ্থ শুই উঠা। তাৰ পিছৰ শব্দটি হৈছে অলৰেডি, যাৰ অৰ্থ ইতিমধ্যে। তাৰ পিছৰ শব্দটি হৈছে ফুট, যাৰ অৰ্থ ভৰিৰ পতা। তাৰ পিছৰ শব্দটি হৈছে ডমেষ্টিক, যাৰ অসমীয়া অৰ্থ হৈছে ঘৰচীয়া। তাৰ পিছৰ শব্দটি হৈছে ৱাইল্ড, যাৰ অসমীয়া অৰ্থ বনৰীয়া। তাৰ পিছৰ শব্দটো হৈছে এনিমেল, যাৰ অসমীয়া অৰ্থ জন্তু। তাৰ পিছৰ শব্দটি হৈছে কভাৰ, যাৰ অসমীয়া অৰ্থ ঢকা বা আৱৰা। তাৰ পিছৰ শব্দটি হৈছে থিক, যাৰ অসমীয়া অৰ্থ ডাঠ বা মোটা। তাৰ পিছৰ শব্দটি হৈছে স্কিন, যাৰ অসমীয়া অৰ্থ ছাল। তাৰ পিছৰ শব্দটো হৈছে হেয়াৰ, যাৰ অৰ্থ চুলি। তাৰ পিছৰ শব্দটি হৈছে লং, যাৰ অসমীয়া অৰ্থ দীঘল। তাৰ পিছৰ শব্দটি হৈছে হেড, যাৰ অসমীয়া অৰ্থ মূৰ। তাৰ পিছৰ শব্দটি হৈছে হৰ্ণ, যাৰ অৰ্থ শিং। এইখিনিতে মই আপোনালোকক জনাওঁ যে ইয়াৰ আগৰ ভিডিঅ'টোত মই এনেকুৱা ৭০টাতকৈও অধিক শব্দৰ অৰ্থ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। লগতে এই ৱৰ্ডবোৰ ব্যৱহাৰ হোৱা ষ্টৰি আৰু পেৰেগ্ৰাফো মই আগতে শ্বেয়াৰ কৰিছোঁ। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ইচ্ছা কৰিলে তাত গৈ চাব পাৰে। এতিয়া বলক নহ'লে ভিডিঅ'টোলৈ আগবাঢ়োঁ। ইয়াৰ পিছৰ শব্দটি হৈছে অলমষ্ট, যাৰ অসমীয়া অৰ্থ প্ৰায়। তাৰ পিছৰ শব্দটি হৈছে পাৰ্ট, যাৰ অসমীয়া অৰ্থ অংশ বা অঞ্চল। তাৰ পিছৰ শব্দটি হৈছে ৱৰ্ল্ড, যাৰ অসমীয়া অৰ্থ হৈছে পৃথিৱী। তাৰ পিছৰ শব্দটি হৈছে চিফ, যাৰ অসমীয়া অৰ্থ মুখ্য বা প্ৰধান। তাৰ পিছৰ ইংৰাজী শব্দটি হৈছে গ্ৰাছ, যাৰ অৰ্থ ঘাঁহ। তাৰ পিছৰ শব্দটি হৈছে ইট, যাৰ অসমীয়া অৰ্থ খোৱা। তাৰ পিছৰ শব্দটি হৈছে পেডি, যাৰ অসমীয়া অৰ্থ ধান গছ। তাৰ পিছৰ শব্দটি হৈছে ৰাইচ, যাৰ অৰ্থ চাউল বা ভাত। তাৰ পিছৰ শব্দটি হৈছে ভেজিটেবল, যাৰ অসমীয়া অৰ্থ শাক পাচলি। তাৰ পিছৰ শব্দটি হৈছে থিং, যাৰ অসমীয়া অৰ্থ বস্তু। তাৰ পিছৰ শব্দটি হৈছে ফিছ, যাৰ অসমীয়া অৰ্থ মাছ। তাৰ পিছৰ শব্দটি হৈছে ফ্লেছ, যাৰ অসমীয়া অৰ্থ মাংস। তাৰ পিছৰ শব্দটি হৈছে জেণ্টেল, যাৰ অসমীয়া অৰ্থ শিষ্ট বা নম্ৰ। তাৰ পিছৰ শব্দটি হৈছে হাৰ্মফুল, যাৰ অসমীয়া অৰ্থ অপকাৰী। তাৰ পিছৰ শব্দটি হৈছে হাৰ্মলেছ, যাৰ অসমীয়া অৰ্থ অনপকাৰী। তাৰ পিছৰ শব্দটি হৈছে ইউজফুল, যাৰ অসমীয়া অৰ্থ উপকাৰী। তাৰ পিছৰ শব্দটি হৈছে মেনি, যাৰ অসমীয়া অৰ্থ বহুত। তাৰ পিছৰ শব্দটি হৈছে গিভ, যাৰ অৰ্থ দিয়া। তাৰ পিছৰ শব্দটি হৈছে মিল্ক, যাৰ অসমীয়া অৰ্থ গাখীৰ। তাৰ পিছৰ শব্দটি হৈছে গুড, যাৰ অৰ্থ ভাল। তাৰ পিছৰ শব্দটি হৈছে ফুড, যাৰ অসমীয়া অৰ্থ খাদ্য। তাৰ পিছৰ শব্দটি হৈছে কাইণ্ড, যাৰ অসমীয়া অৰ্থ দয়ালু। তাৰ পিছৰ শব্দটি হৈছে বাৰ্থ, যাৰ অসমীয়া অৰ্থ জন্ম। তাৰ পিছৰ শব্দটো হৈছে কাফ, যাৰ অসমীয়া অৰ্থ গৰুৰ পোৱালি। তাৰ পিছৰ শব্দটো হৈছে বাটাৰ, যাৰ অসমীয়া অৰ্থ মাখন। তাৰ পিছৰ শব্দটি হৈছে কাৰ্ড, যাৰ অৰ্থ দৈ। তাৰ পিছৰ শব্দটি হৈছে ৱাইজ, যাৰ অসমীয়া অৰ্থ জ্ঞানী বা বিজ্ঞ। তাৰ পিছৰ শব্দটো হৈছে পিপুল, যাৰ অসমীয়া অৰ্থ সৰ্বসাধাৰণ বা জনসাধাৰণ। তাৰ পিছৰ শব্দটি হৈছে কমপ্লেইন, যাৰ অসমীয়া অৰ্থ অভিযোগ কৰা। তাৰ পিছৰ শব্দটি হৈছে ছেম, যাৰ অসমীয়া অৰ্থ একে। তাৰ পিছৰ শব্দটি হৈছে প্ৰব্লেম, যাৰ অসমীয়া অৰ্থ সমস্যা। তাৰ পিছৰ শব্দটি হৈছে জোক, যাৰ অসমীয়া অৰ্থ কৌতুক বা ৰগৰ। তাৰ পিছৰ শব্দটি হৈছে ৰ'ৰ, যাৰ অসমীয়া অৰ্থ গৰ্জন। তাৰ পিছৰ শব্দটি হৈছে লাভ, যাৰ অসমীয়া অৰ্থ হাঁহি। তাৰ পিছৰ শব্দটি হৈছে স্মাইল,
যাৰ অসমীয়া অৰ্থ মিচিকিয়াই হহা। তাৰ পিছৰ শব্দটি হৈছে অলৱেজ, যাৰ অসমীয়া অৰ্থ সদায়। তাৰ পিছৰ শব্দটি হৈছে ৱৰি, যাৰ অসমীয়া অৰ্থ উদ্বেগ বা চিন্তা। তাৰ পিছৰ শব্দটি হৈছে সলভ, যাৰ অসমীয়া অৰ্থ সমাধান কৰা। তাৰ পিছৰ শব্দটি হৈছে ৱেষ্ট, যাৰ অসমীয়া অৰ্থ নষ্ট বা অপচয় কৰা। তাৰ পিছৰ শব্দটি হৈছে টাইম, যাৰ অসমীয়া অৰ্থ সময়। তাৰ পিছৰ শব্দটি হৈছে এনাৰ্জি, যাৰ অসমীয়া অৰ্থ শক্তি বা উদ্যম। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। লগতে এনেকুৱা ভিডিঅ' আগলৈও পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।